এইডোখৰতে আচলতে কেইটামান বৰ ধুনীয়া চৰাই ফুৰি আছে। তো সেইকেইটা হৈ গ'ল যিটো কমন ক্ৰেন বুলি কওঁ, আৰু এই কমন ক্ৰেনকেইটা আপোনালোকক দেখাই আছোঁ। তো এইটো হৈ গ'ল ব্ৰহ্মপুত্ৰৰ এটা বিশাল চাপৰি, আৰু এনেকুৱা চাপৰিত য'ত মানুহৰ পৰা বহুত আঁতৰত এই চৰাইকেইটা আছে, আৰু বৃহৎ আকাৰ চৰাই আৰু মাইগ্ৰেটৰী বাৰ্ড। গতিকে এনেকুৱা চৰাইবোৰ আমি সংৰক্ষণ কৰা বহুত প্ৰয়োজন, যাতে সিহঁতি সুকলমে ইয়াত থাকিব পাৰে আৰু ইয়াৰ পৰা যাব পাৰে ধুনীয়াকৈ। গতিকে ইয়াত কেনেকুৱাকৈ চৰি আছে আপোনালোকে চাওকচোন। এনেকুৱাকৈ সিহঁতৰ কেইবাটাও আচলতে আছে। এইটো এটা, তাৰপিছত আৰু এটা, তাৰপৰা আৰু পিছলৈ এই ইয়াত আৰু এটা আছে। গতিকে এনেকুৱাকৈ চৰাই ব্ৰহ্মপুত্ৰৰ বিশাল চাপৰিত চলি আছে।